So hello everyone. So আজি আমি পঢ়িম BSc 5th semester complex analysis এখন পেপাৰ হয়। So সেই পেপাৰখনৰ অন্য এটা ইম্পৰ্টেণ্ট টপিক। So সেই টপিকটো হৈছে definite integrals of functions. Definite integrals of complex valued function. Complex valued function. ঠিক আছে। So এটা complex valued functionক আমি কেনেকৈ ডিনোট কৰোঁ? So তোমালোকে নিশ্চয় জানা। So WT, so which is a complex valued function. So ইয়াক আমি লিখো কেনেকৈ এক্সপ্ৰেছ কৰোঁ কেনেকৈ? So UT plus iota VT. য'ত তোমালোকে দেখা পাই আছে UT is the real part of this complex values function WT. ইয়াক real part বুলি কওঁ আৰু এই যিটো VT হয় so which is a function of T. তো এইটো হৈছে so imaginary part. যদি এনেকুৱা টাইপৰ ফাংচন আমাৰ হাতত থাকে so এটা কমপ্লেক্স ভেলুড ফাংচন থাকে তেনেহ'লে আমি তো সেই কমপ্লেক্স ভেলুড ফাংচনটো আমি ইন্টিগ্ৰেশ্যনটো কেনেকৈ কৰিম so সেই সম্পৰ্কে আজি শিকিবলৈ চেষ্টা কৰিম so এটা দুটা প্ৰব্লেম সলভ কৰিম যাৰ জৰিয়তে তোমালোকৰ এই টপিকটো ধুনীয়াকৈ কমপ্লিট হৈ যাব ঠিক আছে তোমালোকে ভিডিঅ'টো শেষলৈকে চাব ট্ৰাই কৰিবা বস্তুবোৰ কাৰণ বুজাত বেছি গুৰুত্ব দিবা ঠিক আছে ইয়াতে চোৱা ইউ কি হয় so u is a function of t and v is again a function of t so suppose so under a certain domain আমি কি কৰিব লাগে so এই কমপ্লেক্স ভেলুড ফাংচনটো আমি কি কৰিব লাগে so ইয়াক ইন্টিগ্ৰেট কৰিব লাগে अरे कहना क्या चाहते हो so definite integral মিনিংটো তোমালোকে জানা হাই সেকেন্ডাৰীটো পঢ়ি আহিছা so definite integral কি হয় so দুটা লিমিট থাকে so এটা হৈছে লোৱাৰ লিমিট এটা হৈছে আপাৰ লিমিট so সেই লিমিট দুটাৰ মাজতে আমি কি কৰিব লাগে ইন্টিগ্ৰেশ্যনটো কৰিব লাগে so এটা পাৰ্টিকুলাৰ ফাংচনৰ বাবে so এই ফাংচনটো যদি আমি ইন্টিগ্ৰেট কৰোঁ so WT so সেই ইন্টিগ্ৰেশ্যনটোক so under a certain domain so সেই ইন্টিগ্ৰেশ্যনটো আমি কেনেদৰে আমি ডিফাইন কৰিম so সেই বস্তুটো তোমালোকে ভালকৈ বুজিবলৈ চেষ্টা কৰা so এই ইন্টিগ্ৰেশ্যনটো আমি লিখিম কেনেকৈ সাপোজ আমি এই ইন্টিগ্ৰেশ্যন এই ফাংচনটোৰ বাবে ওমেগা টি যেটো ফাংচন হয় তাক আমি লিখো কেনেকৈ WT প্লাছ আইওটা VT so ইয়াক আমি ইন্টিগ্ৰেট কৰিব লাগে ঠিক আছে তো তাৰ বাবে over the interval so ইয়াৰ বাবে যেটো ইন্টাৰভেল দিয়া আছে so সেই ইন্টাৰভেলটো আমি ইন্টিগ্ৰেট কৰিব লাগে so য'ত t ভ্যালুটো কাৰ মাজত আছে লাই কৰি আছে a আৰু b তেনেহ'লে এই ইন্টিগ্ৰেশ্যনটো কেনেকুৱা ধৰণৰ হ'ব so t from a to b WT will be কি হ'ব WT dt will be equal to integration a to b so UT so dt হ'ব so plus iota so iota to এটা ফিক্স ভ্যালু হয় iota ভ্যালুটো কিমান হয় স্কয়ার ৰুট -1 এটা এটা কনস্ট্যান্ট টার্ম গতিকে কনস্ট্যান্ট টার্মটো আমি ইন্টিগ্ৰেশ্যনৰ বাহিৰত ৰাখো ইন্টিগ্ৰেশ্যন a to b so ইয়াত a to b কি হৈ আছে তোমালোকে ধৰিব পাৰিছা t ভ্যালুটো ঠিক আছে t ভ্যালুটো ক'ৰপৰা ক'লৈ ৰান হৈ আছে a পৰা b লৈ য'ত a টো কি হৈ আছে লোৱাৰ লিমিট আৰু b টো কি হৈছে আপাৰ লিমিট so আমি VT so dt লিখো ঠিক আছে so this is the definition of so কি হয় definite integral of complex valued function ঠিক আছে এতিয়া আমি কিছুমান প্ৰবলেমছ আমি সলভ কৰিম তো সেই প্ৰবলেমছবিলাক তোমালোকে চাবা সো ইন্টিগ্ৰেশ্যন আমি কৰিব শিকিছো এতিয়া আমাৰ কোনো ধৰণৰ কনফিউজন থাকিব নালাগে সো কিন্তু ইয়াতে কমপ্লেক্স ভ্যালুড ফাংচন এটা ইন্টিগ্ৰেশ্যনটো কেনেকৈ কৰোঁ স্পেশালি সেই কথাটো আমি শিকিম তাৰপিছত আমি কন্ট্ৰোল ইন্টিগ্ৰেল পঢ়িম লাইন ইন্টিগ্ৰেল পঢ়িম তাৰপিছত আমি ইন্টিগ্ৰেশ্যনৰ কিছুমান কচি পাৰ্টিকুলাৰ ফৰ্মুলা আছে কচি ইন্টিগ্ৰেল ফৰ্মুলা সো এই ওৱান বাই ওৱান আমি পঢ়ি সো এই টপিকখিনি আমি খতম কৰিম ঠিক আছে সো দুটামান প্ৰবলেম আছে ইম্পৰ্টেণ্ট প্ৰবলেম আমি এই ভিডিঅ'টোত আমি সলভ কৰিবলৈ ট্ৰাই কৰোঁ সো ফাৰ্ষ্ট প্ৰবলেমটো তোমালোকে চোৱা সো ফাৰ্ষ্ট প্ৰবলেমটো কুৱেশ্যনটো দিয়া আছে কি ইভালুৱেট the integral so integral to কি দিয়া আছে integration 1 to 2 so 1 by t minus iota whole square into dt so এই ইন্টিগ্ৰেশ্যনটো আমি সলভ কৰিব লাগে so ইন্টিগ্ৰেশ্যনটো কেনেকৈ সলভ কৰিম so ইন্টিগ্ৰেশ্যনটো সলিউশনটো তোমালোকে চোৱা ফাৰ্স্ট আমি কি কৰিম so এই ইন্টিগ্ৰেশ্যনটোত so এই পাৰ্টটো তো আমি কি কৰিম so f minus b whole square ফৰ্মুলাত আমি ভাগিম ঠিক আছে তো ভাগিলে কি হ'ব so 1 by t square so minus twice iota divided by t plus b square মানে iota square মানে -1 হৈ যাব into dt এইখিনি তোমালোকে সেপাৰেট কৰি পেলাই যদি লিখা ইন্টিগ্ৰেশ্যন 1 to 2 1 by t square so dt হ'ব so minus 2 iota to being a constant ইন্টিগ্ৰেশ্যনৰ সাইনৰ বাহিৰত ৰাখিম 1 to 2 so 1 by t so dt হৈ যাব minus 1 to 2 so dt হৈ যাব so ইন্টিগ্ৰেশ্যনটো আমি এটা সলভ কৰিব লাগিব তো ইন্টিগ্ৰেশ্যনটো যদি সলভ কৰো so ইয়াৰ ৰিজাল্টটো কি হ'ব তোমালোকে চোৱা so ইন্টিগ্ৰেশ্যনটো সলভ কৰিলে so 1 by t square তো ইয়াৰ 1 by t square ইন্টিগ্ৰেশ্যনটো কিমান হ'ব t to the power -2 plus 1 divided by -2 plus 1 so লিমিটটো কি আছে 1 to 2 3 লিমিটটো আমি পুট কৰিম ফাইনালি ফাৰ্স্ট আমি সিম্পলিফাই কৰিলো 2 iota ইন্টিগ্ৰেশ্যন 1 by t বুলি ক'লে কি হ'ব ln t হ'ব লগাৰিথম ফাংচন আহি যাব so 1 to 2 so minus integration of dt means t হ'ব so ইয়াৰ লিমিটটো কি হ'ব 1 to 2 এটা সো তোমালোকে লিমিটবোৰ যদি পুট কৰা so লিমিটটো যদি পুট কৰা ইয়াৰ পৰা তোমালোকে কি পাবা ফাইনালি so ইয়াৰ পৰা তোমালোকে ফাৰ্স্ট আমি অলপ আৰু ফাৰ্দাৰ সিম্পলিফাই কৰিলো so কিমান হ'ব -1 by t 1 to 2 minus 2 iota ln t 1 to 2 so minus t 1 to 2 এটা আমি লিমিট পুট কৰো সো লিমিট পুট কৰাৰ লগে লগে সো ইয়াৰ ভ্যালুটো কি আহিব সোৱা -1 by 2 minus প্লাস কিমান হ'ব 1 হ'ব দেন -2 iota সো লিমিট পুট কৰা ln 2 minus ln 1 দেন -2 - 1 মানে কিমান হ'ব 1 হ'ব -1 হ'ব সো এইখিনি ফাৰ্দাৰ যদি তোমালোকে সিম্পলিফাই কৰা 1 minus half তো 1 minus half কিমান হৈ যাব হাফ হ'ব তো মাইনাস এটো কিমান হয় ln 1 log 1 ৰ ভ্যালু 0 হয় সো ln 2 থাকিব -2 iota so ln 2 so -1 so ultimately ইয়াৰ পৰা তোমালোকে কিমান হ'ব -half
এতিয়া চোৱা মাইনাছ 2 আইঅ'টা ln 2 আমি 2 ln 2 টোক আমি লিখিব পাৰোঁ কেনেকৈ চ' ln 2 স্কোৱাৰ লিখিব পাৰোঁ চ' লগৰ এটা প্ৰপাৰ্টি আছে ln a টু দি পাৱাৰ m ইকুৱেল টু m ln কি হয় a হয় চ' এই প্ৰপাৰ্টিটো ইউজ কৰি লিখিব পাৰোঁ গতিকে মাইনাছ হাফ মাইনাছ কিমান হৈ যাব মাইনাছ আইঅ'টা ln 4 হ'ব চ' দিছ ইজ দ্য ৰিকোৱাৰ্ড আনচাৰ ঠিক আছে চ' এনেকৈ আমি চল্ভ কৰিব পাৰোঁ চ' আমি বেলেগ এটা প্ৰব্লেম লওঁ চ' যিটো তোমালোকৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ মই চাইছোঁ ত' প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰটো আহিছে চ' এনেকুৱা এটা প্ৰব্লেম লৈ লৈছোঁ আৰু বাকী এটা দুটা প্ৰব্লেম থাকিব তোমালোকক হোমৱৰ্ক হিচাপে দি দিম তোমালোকে চল্ভ কৰিব ট্ৰাই কৰিবা ঠিক আছে চ' এটা ইম্পৰ্টেণ্ট প্ৰব্লেম লৈছোঁ চ' কুৱেশ্যনটো চাই লোৱা শ্ব' ডেট যিটো পৰীক্ষাত আহিছিলে শ্ব' ডেট এটা ডেফিনেট ইণ্টিগ্ৰেল আছে চোৱা অফ কমপ্লেক্স ভেলুড ফাংচন 0 to pi by 6 e to the power iota 2t dt ইকুৱেল টু আমি শ্ব' কৰিব লাগে কি স্কোৱাৰ ৰুট অফ 3 by 4 প্লাছ iota by আমি 4 শ্ব' কৰিব লাগে চ' উই আৰ গোইং টু শ্ব' দিছ ৰিজাল্ট ত' চোৱা ত' এইটো চোৱা সলিউশ্যনটো আমি কেনেকৈ কৰিম চ' আমি লেফ্ট হেণ্ড ছাইডটো লৈ লওঁ চ' 0 to pi by আমাক কিমান দি আছে 6 দি আছে e to the power twice iota t dt এতিয়া চোৱা তোমালোকে ইণ্টিগ্ৰেশ্যনৰ এটা ফৰ্মুলা জানা চ' ইণ্টিগ্ৰেশ্যন e to the power mx dx ইকুৱেল টু কিমান জানা চ' e to the power mx ডিভাইডেড বাই m হয় চ' ইয়াত প্লাছ চি এটা আহিব বাট ডেফিনেট যেতিয়া ইণ্টিগ্ৰেল হ'ব লিমিট থাকিব তেতিয়া এই প্লাছ চিটো নাহে ত' সেই ফৰ্মুলাটো যদি ইউজ কৰা ইয়াৰ পৰা তোমালোকে কিমান পাবা e to the power twice iota t ইয়াত কনষ্টেণ্ট m ৰ ভেলুটো কি হৈ আছে 2 iota চ' 2 iota টো তলত আহি যাব চ' ইণ্টিগ্ৰেশ্যন 0 to pi by 6 হ'ব ঠিক আছে বাকী এতিয়া আমি ফাৰ্ডাৰ চিম্প্লিফাই কৰিম চ' চিম্প্লিফাই কৰি চাম যে ৰাইট হেণ্ড ছাইডটো পাইছোঁ নে নাই ঠিক আছে চ' এতিয়া চোৱা ইয়াৰ পাছত আমি কি পাম চোৱা চ' 1 by 2 iota ৰাইট চ' e to the power 2 iota t তোমালোকে যদি t ভেলুটো প্ৰথমতে pi by 6 পুট কৰা কি পাবা তোমালোকে e to the power twice iota pi by 6 দেন লোৱাৰ লিমিট পুট কৰিলে e to the power 0 হৈ যাব e to the power 0 মানে কিমান পাবা তোমালোকে e to the power 0 ইকুৱেল টু 1 পাই যাবা ঠিক আছে এইখিনি এতিয়া আমি ফাৰ্ডাৰ চিম্প্লিফাই কৰিম 1 by 2 iota চ' e to the power 2 iota pi by 6 তুমি 2 এদি কাটি দিয়া ত' কি হ'ব 3 এবাৰ যাব ত' e to the power iota pi by 3 হ'ব দেন মাইনাছ 1 হ'ব চ' এইখিনিলৈকে হৈ আছে বুজি পাইছা তোমালোকে নিশ্চয় এতিয়া চোৱা ইয়াৰ পাছত আমি ফাৰ্ডাৰ চিম্প্লিফাই কৰিম চ' আমি যিটো অইলাৰ্ছ থিয়ৰম হয় চ' অইলাৰ্ছ যদি থিয়ৰম ইউজ কৰোঁ চ' অইলাৰ্ছ থিয়ৰমৰ পৰা আমি কি পাওঁ যে e to the power i থিটা ইকুৱেল টু আমি পাওঁ cos থিটা প্লাছ iota sin থিটা ত' এই ফৰ্মুলাটো যদি ইউজ কৰোঁ এই থিয়ৰমটো অইলাৰ্ছ থিয়ৰমটো যদি ইউজ কৰোঁ ইয়াৰ পৰা আমি কিমান পাম 1 by 2 iota চ' e to the power iota থিটা থিটা ভেলুটো pi by 3 হৈ আছে গতিকে cos pi by 3 প্লাছ iota sin pi by 3 হৈ যাব মাইনাছ 1 হৈ যাব ত' মাইনাছ 1টো আছেই আগতে চ' 1 by 2 iota দেন cos pi by 3 ভেলু কিমান হয় cos 60 ভেলু আমি জানো হাফ দেন আমি প্লাছ iota ত' sin pi by 3 ভেলু জানো স্কোৱাৰ ৰুট অফ 3 by 2 দেন মাইনাছ 1 চ' এইখিনি ফাৰ্ডাৰ আমি চিম্প্লিফাই কৰিম চ' ফাৰ্ডাৰ চিম্প্লিফাই কৰিলে আমি ভেলুটো পাওঁ কেনে চাম আমি চ' 1 by 2 iota এতিয়া চ' 2 iota দি পূৰণ কৰি দিম চ' 1 by কিমান হ'ব 4 iota হৈ যাব ঠিক আছে দেন কিমান আহিব চ' আৰু ইয়াত আগতে আমি আৰু এটা কাম কৰি লওঁ 1 by 2 iota টো ৰাখি দিছোঁ চ' হাফ মাইনাছ 1 মানে মাইনাছ হাফ হৈ যাব চ' প্লাছ iota স্কোৱাৰ ৰুট অফ 3 by 2 লিখি দিওঁ চ' এতিয়া যদি চিম্প্লিফাই কৰোঁ ইয়াৰ পাছত আমি কিমান পাম চ' মাইনাছ আহিব দেন 1 by iota টো কি হৈ যায় মাইনাছ iota হৈ যাব চ' ওপৰত মাইনাছ iota হৈ যাব ওপৰলৈ লৈ গ'লে চ' by 4 হ'ব দেন iota কেঞ্চেল যাব চ' প্লাছ আমি লিখিম চ' স্কোৱাৰ ৰুট অফ 3 by 4 হৈ যাব ঠিক আছে চ' এইখিনিলৈকে ধৰিব পাৰিছা তোমালোকে নিজেও কৰিব পাৰিবা এইখিনি চিম্প্লিফিকেশ্যন চিম্পল চিম্প্লিফিকেশ্যন হয় ত' ইয়াৰ পৰা কিমান পাম iota by 4 প্লাছ স্কোৱাৰ ৰুট অফ 3 by 4 ঠিক আছে ত' ৰাইট হেণ্ড ছাইড পাই গ'লো হেন্স প্ৰুভড চ' ইন দিছ ৱে ইউ কেন চল্ভ দিছ ডেফিনেট ইণ্টিগ্ৰেল ত' গতিকে তোমালোকে এনেকৈ চেষ্টা কৰিলে পাৰি যাবা এইবোৰ কৰিবলৈ ঠিক আছে কিবা ডাউট থাকিলে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব জনাবা চ' এতিয়া এটা তোমালোকক এটা হোমৱৰ্ক দিছোঁ তোমালোকে নিজে ট্ৰাই কৰিবা চ' এটা হোমৱৰ্ক থাকিলে তোমালোকে কৰিবা চ' হোমৱৰ্কটো হৈছে যে তোমালোকে শ্ব' কৰিব লাগে ফাইণ্ড আউট কৰিব লাগে ইভালুৱেট কি কৰিব লাগে চ' ইণ্টিগ্ৰেশ্যন 0 to infinity e to the power minus zt dt য'ত ৰিয়েল পাৰ্ট অফ z ইজ পজিটিভ ঠিক আছে ত' ইয়াৰ ভেলুটো কিমান হয় তোমালোকে ফাইণ্ড আউট কৰিবা অ'কে চ' নেক্সট ভিডিঅ'টো লগ পাম চ' অন্য এটা টপিক লৈ চ' গতিকে তোমালোকে চিৰিয়েলি ভিডিঅ'বোৰ চাই যাবা আৰু কিবা ডাউট থাকিলে জনাবলৈ নাপাহৰিবা চ' থেংক ইউ ফৰ ভিজিটিং মাই চেনেল